চৰকাৰৰ বন সংৰক্ষণৰ যিটো ফুকুলা স্বৰূপ তাকে প্ৰমাণিত কৰিছে। সংৰক্ষিত বনাঞ্চলত য'ত শিলৰ অবৈধ খননেই হ'ব নোৱাৰে, য'ত কেনেকৈ ইয়াত ইয়াত তেওঁলোকে সংগ্ৰহ কৰি ৰাখিছে, ইয়াত কেনেকৈ ষ্টক কৰিবলৈ সুযোগ পাইছে, ইয়াৰ কাষৰ সংৰক্ষিত বনাঞ্চলত কেনেকৈ গছ নিতৌ কাটিব লাগিছে, কেৱল মাত্ৰ চৰকাৰৰ সোপা ঢিলা নীতি, চৰকাৰৰ কোনোবা ব্যক্তিৰ ইয়াৰ তেওঁলোকৰ চিণ্ডিকেট ৰাজ, য'ৰ নেকি অবৈধ ধন তেওঁলোকৰ পকেটলৈ যায়, এই কথাটোৰ কাৰণেই তেওঁলোকে এই কথা বতৰাবোৰ তেওঁলোকে চকু মুদ্ৰা কুলিৰ ভাৱত অৱতীৰ্ণ হৈ আছে, কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, আনকি মুখ্যমন্ত্ৰীয়েও কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। নহ'লেনো মুখ্যমন্ত্ৰীয়ে নিৰ্দেশনা দিয়াৰ পাছত বন মন্ত্ৰীয়ে আজিলৈকে আহিবলৈ সময় পোৱা নাই, এসপ্তাহ সময় হ'ল আৰু অতদিনে যোৱা এই চৰকাৰখন শেষ হ'বলৈ হ'ল, চাৰি বছৰ যোৱাকালি সম্পূৰ্ণ হৈছে। এই চাৰি বছৰত তেওঁলোকে দুৰ্নীতিমুক্ত অসম গঢ়িম বুলি কৈ থকা চৰকাৰখনৰ চাৰিওফালে মুক্ত কয়লাৰ খনন চলি আছে, যাৰ এপিচেণ্টাৰ এই মাৰ্ঘেৰিটা, তাৰ উপৰিও অসমৰ বিভিন্ন প্ৰান্তত কয়লাৰ খনন হৈ আছে, সেইবোৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই। কিয়? কেৱল মাত্ৰ তেওঁলোকৰ কোনো আন্তৰিকতাহীনতা, দায়িত্বহীনতা আৰু এনেকৈ সোপা ঢিলা নীতিৰে কেৱল মাত্ৰ ইয়াৰ পৰা কেৱল মাত্ৰ ধন লুণ্ঠন, চৰকাৰৰ যেনেকৈ ৰাইজৰ অভিযোগ মতে দল চলোৱা, চৰকাৰ চলোৱা, ইয়াৰ মতে অবৈধ ধন সংগ্ৰহ কৰা, তাক বাদ দিয়া আৰু একো নাই। সেইকাৰণে বনসমূহ এনেকৈ ধ্বংস হৈছে। গতিকে এই কামৰ অৱসান হ'ব লাগিব আৰু আমি আজি ক'ব খুজিছোঁ যে অসমৰ জনতাই জনা উচিত, সংৰক্ষিত বনাঞ্চলত এনেকৈ চলিছে বন ধ্বংসযজ্ঞ, অবৈধ শিলৰ খনন, অবৈধ কয়লাৰ খনন, মুক্ত খনন আৰু বিভিন্ন প্ৰান্তত এনেকৈ গছ কাটি বন তহিলং কৰিছে, খাস্তাং কৰিছে আৰু কোনো চৰকাৰৰ কাণ হাৰ নাই। কেৱল মাত্ৰ তেওঁলোকৰ বন সংৰক্ষণ, জৈৱ বৈচিত্ৰতা সুৰক্ষিত কৰাৰ কথা কেৱল মাত্ৰ তেওঁলোকে 5 জুন যেতিয়া আহে সেইদিনাখন পৰিৱেশ দিৱসৰ দিনাই তেওঁলোকৰ মনত পৰে আৰু কেৱল মাত্ৰ তেওঁলোকৰ বক্তব্য, সভা সমিতিৰ বক্তব্যতে সীমাবদ্ধ, কোনো ধৰণৰ কাৰ্যকৰী ব্যৱস্থা নাই। কেন্দ্ৰীয় চৰকাৰৰ অনুমতি সাপেক্ষে উত্তৰ পূব কয়লা ক্ষেত্ৰৰ মাৰ্ঘেৰিটাৰ লেখাপানী থানাৰ অন্তৰ্গত মুক্ত কয়লা খননৰ বাবে প্ৰস্তাৱিত চানেকী এলেকা পৰিদৰ্শন কৰে আছুৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক লুৰিণজ্যোতি গগৈসহ এটি সহযাত্ৰী দলে। আজি প্ৰায় দিনৰ 1 বজাত সম্পাদক লুৰিণজ্যোতি গগৈৰ লগতে তিনিচুকীয়া জিলা সম্পাদক বিনয় দুবেৰ লগতে আছুৰ প্ৰায় 50 জনীয়া এটি দলে চানেকী বস্তিৰ লগতে জাগুন টিংকুপানী সংৰক্ষিত বনাঞ্চল পৰিভ্ৰমণ কৰে। আছুৰ নেতাগৰাকীয়ে দিহিং পাটকাই অভয়াৰণ্যৰ উপৰিও পাটকাই পৰ্বতমালা সংৰক্ষিত আৰু প্ৰস্তাৱিত সংৰক্ষিত কোনো বনাঞ্চলেই কয়লাৰ মুক্ত খনন কৰিবলৈ দিয়া নহ'ব বুলিও উল্লেখ কৰে। ইফালে উত্তৰ পূব কয়লা ক্ষেত্ৰৰ মাৰ্ঘেৰিটাই কাৰ্যকৰী নীতি নিৰ্দেশনা উলংঘা কৰি 2013 চনৰ পৰা সম্পূৰ্ণ বেআইনীভাৱে কয়লাৰ মুক্ত খনন কৰি পাটকাই পাহাৰৰ জৈৱ বৈচিত্ৰ সম্পূৰ্ণৰূপে ধ্বংস কৰি দিয়া বুলিও অভিযোগ কৰে। মাৰ্ঘেৰিটাৰ পৰা সোণাৰাম কলিতা, ৰিপৰ্ট পাব্লিক প্ৰেছ। কেন্দ্ৰীয় চৰকাৰৰ অনুমতি সাপেক্ষে